নমস্কাৰ ৰাষ্ট্ৰীয় মুক্ত বিদ্যালয়ৰ দ্বাৰা পৰিচালিত প্ৰাথমিক শিক্ষাৰ ডিপ্লোমা পাঠ্যক্ৰমলৈ সকলো শিক্ষক প্ৰশিক্ষাৰ্থীকে স্বাগতম জনাইছোঁ মই শ্ৰী প্ৰকাশ দত্ত আজি মই আপোনালোকৰ সৈতে পাঠ্যসূচী 501ৰ ভাৰতবৰ্ষত প্ৰাথমিক শিক্ষা এক সামাজিক সাংস্কৃতিক দৃষ্টিভংগী খণ্ড 1ৰ ভাৰতবৰ্ষত প্ৰাথমিক শিক্ষা এক অতিদৰ্শী দৃষ্টিভংগীৰ পৰা এটি পাঠ আলোচনা কৰিম আপোনালোকে এটা কথা জানে যে ভাৰতবৰ্ষৰ শিক্ষাৰ ইতিহাস অতি পুৰণি ভাৰতবৰ্ষত অতি কালৰে পৰা এটা সুন্দৰ শিক্ষা ব্যৱস্থাই গঢ় লৈ উঠিছিল আমি বৈদিক যুগৰ কথাও ক'ব পাৰোঁ বৈদিক যুগৰ আৰম্ভণিতেই ভাৰতবৰ্ষত এক সুন্দৰ শিক্ষা ব্যৱস্থা আছিল এনেকৈ ক্ৰম অনুসাৰে ভাৰতীয় শিক্ষা ব্যৱস্থাই ঠন ধৰি উঠিছে ব্ৰিটিছসকল থকা অৱস্থাতো ভাৰতবৰ্ষত এটা শিক্ষা ব্যৱস্থাই গঢ় লৈ উঠিছিলে যিটো ব্ৰিটিছ কেন্দ্ৰিক আছিল ইয়াৰ পিছত স্বাধীনতাৰ পিছত ভাৰতবৰ্ষই নিজাকৈ এটা শিক্ষা ব্যৱস্থা লাভ কৰিলে আজি আমি স্বৰাজোত্তৰ কালচোৱাত ভাৰতীয় শিক্ষা আয়োগ আৰু কমিটিসমূহৰ বিভিন্ন পৰামৰ্শৱলী আলোচনা কৰিম গতিকে মোৰ আলোচ্য পাঠটো হৈছে স্বৰাজোত্তৰ কালচোৱাত ভাৰতীয় আয়োগ কমিটিসমূহৰ পৰামৰ্শ এই পাঠটো দ্বিতীয় গোটৰ ভাৰতীয় শিক্ষা ব্যৱস্থাৰ পৰা লোৱা হৈছে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল আপোনালোকক ইতিমধ্যেই মই উল্লেখ কৰিছোঁ যে ভাৰতীয় শিক্ষা ব্যৱস্থাৰ এটা গৌৰৱোজ্জ্বল ইতিহাস আছে আমি ভাৰতীয় শিক্ষা ব্যৱস্থাক মূলতঃ কেইটামান ভাগত ভাগ কৰিব পাৰোঁ অৱশ্যে এই ভাগবোৰ বিভিন্ন শিক্ষাবিদ অথবা বিশেষজ্ঞই বিভিন্ন ধৰণে কৰে কিন্তু আমাৰ আলোচনাৰ সুবিধাৰ্থে ভাৰতীয় শিক্ষাৰ ইতিহাসক আমি কেইটামান ভাগত ভাগ কৰিব পাৰোঁ প্ৰথম ভাগটোৱেই হৈছে অতীত আৰু মধ্যযুগ এই যুগটোক আমি বৈদিক যুগ বুলিও ক'ব পাৰোঁ এই যুগটোৰ আৰম্ভ হৈছিলে খ্ৰীষ্টপূৰ্ব 2500 আৰু শেষ হৈছিলে খ্ৰীষ্টপূৰ্ব 500 ইয়াৰ পিছতে যিটো যুগ আছে সেইটো হৈছে বৌদ্ধিক যুগ বা গৌতম বুদ্ধৰ শিক্ষা ব্যৱস্থাৰ যিটো যুগ এই যুগটো আৰম্ভ হৈছিলে খ্ৰীষ্টপূৰ্ব 500 আৰু শেষ হৈছিলে খ্ৰীষ্টাব্দ 1200 সেই সময়ত এটা সুন্দৰ শিক্ষা ব্যৱস্থা আছিলে যিটো সম্পূৰ্ণ বিজ্ঞান ভিত্তিক আছিল আৰু ইতিহাসত বৌদ্ধিক যুগটোৰ গুৰুত্ব সেইকাৰণেই অতি বেছি ইয়াৰ পিছতে আমি যিটো যুগৰ কথা ক'ব পাৰোঁ সেয়া হৈছে মুছলমান যুগ বা ইছলাম যুগ এই যুগটো আৰম্ভ হৈছিলে খ্ৰীষ্টাব্দ 1200 আৰু শেষ হৈছিলে 1700 খ্ৰীষ্টাব্দত ইয়াৰ পিছতেই আৰম্ভ হ'ল ব্ৰিটিছ যুগ আপোনালোকে জানে যে 1600 শতিকাত ভাৰতলৈ ব্ৰিটিছসকলৰ আগমন হৈছিলে ব্ৰিটিছসকল যদিও প্ৰথমতে বেপাৰ বাণিজ্যৰ অৰ্থে আহিছিলে পৰৱৰ্তী সময়ত তেওঁলোকে মূলতঃ সাম্ৰাজ্যবাদ প্ৰতিষ্ঠা কৰাৰ অৰ্থে ভাৰতীয় শিক্ষা ব্যৱস্থাত ভুমুকি মাৰিছিলে ইয়াৰ উপৰিও ব্ৰিটিছ যুগত ভাৰতীয় শিক্ষা ব্যৱস্থাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে খ্ৰীষ্টান মিছনেৰীসকলে এই সম্পৰ্কে আমি স্থানান্তৰত নিশ্চয় আলোচনা কৰিম ব্ৰিটিছ যুগ বুলি ক'লে খ্ৰীষ্টাব্দ 1700ৰ পৰা 1947 খ্ৰীষ্টাব্দলৈকে আমি ক'ব পাৰোঁ এই সময়ছোৱাত ভাৰতীয় শিক্ষা ব্যৱস্থাত বিভিন্ন ধৰণৰ ঘটনা পৰিঘটনা ঘটিছিল আৰু বিভিন্ন ধৰণৰ প্ৰচেষ্টা হাতত লোৱা হৈছিল ভাৰতীয় শিক্ষা ব্যৱস্থাৰ উন্নতিৰ হকে ইয়াৰ পিছতেই ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিলে স্বাধীনতাৰ পিছৰ সময়খিনিক আমি স্বৰাজোত্তৰ কাল বুলি ক'ব পাৰোঁ যাৰ সময়সীমা 1947ৰ পৰা বৰ্তমানলৈকে হ'ব প্ৰিয় প্ৰশিক্ষাৰ্থীসকল আজি আমি
স্বরাজোত্তর কালর বিভিন্ন আয়োগ কমিটি সমূহর পরামর্শ আলোচনা করিম। কিন্তু আজির পাঠটো কেবল 1966 সনের ভারতীয় শিক্ষা আয়োগলৈকে সীমাবদ্ধ থাকিব। ইয়ার পরবর্তী সময়ত আমি পাঠ অনুসারে বিভিন্ন ধরনের আয়োগ আর কমিটি সমূহর পরামর্শ আর বৈশিষ্ট্য সমূহ আলোচনা করবলৈ যত্ন করিম। প্রিয় শিক্ষার্থী সকল, স্বরাজোত্তর কালচোয়াত বহুকেইটা ঐতিহাসিক ঘটনা ঘটিছিল ভারতীয় শিক্ষার ক্ষেত্রত। বহুতো সুদৃঢ় আর সবল প্রচেষ্টা হাতত লওয়া হয়েছিল ভারতীয় শিক্ষা ব্যবস্থার উন্নতির হকে। আপনালোক এই সম্পর্কে যথেষ্ট জ্ঞাত বলে মই বিশ্বাস করো। প্রিয় শিক্ষার্থী সকল, স্বরাজোত্তর কালচোয়াত ভারতীয় শিক্ষা আয়োগ কমিটি কথা কবলৈ যাওঁতে আমি প্রথমতেই কব লাগিব রাধাকৃষ্ণন আয়োগ বা বিশ্ববিদ্যালয় শিক্ষা আয়োগ। 1948 সনত এই আয়োগ গঠন হয়েছিল আর 1949 সনত এই আয়োগের পরামর্শসমূহ কার্যকরী করব বিচরা হয়েছিল। ইয়ার পিছতে মুদালিয়ার আয়োগ 1952 সনত এই আয়োগ গঠন হয়েছিল আর 1953 সনের পর আয়োগের যি কাম কাজ আরম্ভ হয়েছিল। তারপিছতেই দুর্গাবাই দেশমুখ কমিটি 1958 সন, এই কমিটিখন স্ত্রী শিক্ষার উন্নয়নের হকে ভারত সরকারে গঠন করে দিছিল। ইয়ার পিছতেই আমি যিখন আয়োগের কথা কব পাৰো সেখনক কুঠারি আয়োগ বলেও জানা যায় অথবা ভারতীয় শিক্ষা আয়োগ বলেও কব পাৰি। এই আয়োগখন 1964 সনত গঠন হয়েছিল। প্রিয় শিক্ষার্থী সকল, ইতিমধ্যে আমি রাধাকৃষ্ণন আয়োগের কথা উল্লেখ করেছো। 1948 সনত ডক্টর সর্বপল্লী রাধাকৃষ্ণনের অধ্যক্ষতাত বিশ্ববিদ্যালয় শিক্ষা আয়োগ গঠন করা হয়েছিল। এই আয়োগক রাধাকৃষ্ণন আয়োগ বলেও জানা যায়। রাধাকৃষ্ণন আয়োগে বিশ্ববিদ্যালয় শিক্ষার লক্ষ্য আর উদ্দেশ্যর ক্ষেত্রত প্রয়োজনমূলক পরিবর্তনের সপক্ষে উল্লেখনীয় পরামর্শ আগবঢ়াইছিল। প্রিয় শিক্ষার্থী সকল, রাধাকৃষ্ণন আয়োগের আগলৈকে বিশ্ববিদ্যালয় শিক্ষার ক্ষেত্রত ইমান বিস্তৃতভাবে কোনো এখন আয়োগে, স্বাধীনতার আগর কোনো এখন আয়োগেই ইমান বিস্তৃত ধরনের আলোচনা করা নাছিল। রাধাকৃষ্ণন আয়োগে উচ্চ শিক্ষার, মূলত বিশ্ববিদ্যালয় শিক্ষার মূল উদ্দেশ্য আর লক্ষ্য সম্পর্কে গভীর অধ্যয়ন করেছিল আর সেই উদ্দেশ্য আর লক্ষ্য সমূহ প্রয়োজন সাপেক্ষে পরিবর্তন করে যুগ সাপেক্ষ হিসাবে গড়ি তুলবলে যত্ন করেছিল। ইয়ার পিছতে আমি যুক্ত কথা উল্লেখ করব পারো রাধাকৃষ্ণন আয়োগ সম্পর্কে, হেয়া হয়েছে এই আয়োগেই উচ্চ শিক্ষার উন্নয়ন আর প্রসারের বাবে বিশ্ববিদ্যালয় অনুদান আয়োগ গঠনের পোষকতা করেছিল। আমি জানো বিশ্ববিদ্যালয় অনুদান আয়োগ, যা কোয়া হয় UGC বা ইউনিভার্সিটি গ্রান্ট কমিশন, 1956 সনত গঠন হয়েছিল। ইউনিভার্সিটি গ্রান্ট কমিশন অ্যাক্ট 1956 মতে এই আয়োগ গঠন করা হয়েছিল। কিন্তু এই আয়োগের যে প্রস্তাবনা বা পৃষ্ঠপোষকতা প্রথম রাধাকৃষ্ণন আয়োগতেই করা হয়েছিল। গতিকে আমি কব পাৰো বিশ্ববিদ্যালয় শিক্ষার ক্ষেত্রত রাধাকৃষ্ণন আয়োগের বা বিশ্ববিদ্যালয় শিক্ষা আয়োগের এক ঐতিহাসিক ভূমিকা আছে। প্রিয় শিক্ষার্থী সকল, ইয়ার পিছতেই আমি কব পাৰো আয়োগের পরামর্শসমূহ গ্রহণ করে পরবর্তী পর্যায়ত কার্যকরী করা হয়েছিল আর উচ্চ শিক্ষার ক্ষেত্রত নতুন দিগন্তর সূচনা হয়েছিল। রাধাকৃষ্ণন আয়োগে মূলত বিশ্ববিদ্যালয়ের উদ্দেশ্য, বিশ্ববিদ্যালয় শিক্ষার উদ্দেশ্য, বিশ্ববিদ্যালয়ের আন্তঃগাঁথনি তথা বিশ্ববিদ্যালয় শিক্ষার বিস্তৃত পরিসর সম্পর্কে বহুতো ভাল পরামর্শাবলী আগবাইছিল। বিশ্ববিদ্যালয় শিক্ষার উন্নয়নকল্পে বহুতো তত্ত্বগধুর পরামর্শাবলী আগবাইছিল আর পরবর্তী সময়ত ইয়ার বেশিরভাগই
সরকারে কার্যক্ষেত্রত কার্যকরী করেছিল আর ইয়ে ভারতীয় শিক্ষার ক্ষেত্রত এক নতুন দিগন্তর ঘোষণা করিলে। আমি এইখিনিতে উল্লেখ করিব লাগিব যে এই পরামর্শসমূহে যদিও প্রাথমিক শিক্ষাত প্রত্যক্ষ প্রভাব পেলোৱা নাছিল তথাপিও এইবোৰে প্রাথমিক শিক্ষার দর্শন আর সিদ্ধান্ত গ্রহণ প্রক্রিয়াত গভীর প্রভাব পেলাইছিল। গতিকে আমি কব পাৰোঁ যে প্রাথমিক শিক্ষা সম্পর্কে এই আয়োগে কোনো ধরনের প্রত্যক্ষ পরামর্শ যদিও আগবঢ়োৱা নাছিল কিন্তু প্রাথমিক শিক্ষার মূল দর্শন আর সিদ্ধান্ত গ্রহণের ক্ষেত্রত এই আয়োগের প্রভাব আছিল গভীর। ইয়ার পিছতেই আমি ইতিমধ্যে উল্লেখ করেছো এই আয়োগের পরামর্শ মতেই বিশ্ববিদ্যালয় অনুদান আয়োগ গঠন করা হয়েছিল। তার পিছতেই আমি কব পারো মুদালিয়ার আয়োগের কথা বা মাধ্যমিক শিক্ষা আয়োগ। ভারত সরকারে 1952 সনত ডক্টর এ লক্ষ্মণ স্বামী মুদালিয়ার তত্ত্বাবধানত মাধ্যমিক শিক্ষা আয়োগ গঠন করে। এই আয়োগক মুদালের আয়োগ বলেও জানা যায়। এই আয়োগের মূল লক্ষ্য আছিল বা প্রধান কোনবোৰ উদ্দেশ্যলৈ এই আয়োগ গঠন করা হয়েছিল তাক আমি বিশ্লেষণ করাটো অতি প্রয়োজন। প্রিয় শিক্ষার্থী সকল, মাধ্যমিক শিক্ষার আয়োগের প্রধান লক্ষ্য সমূহে আছিল প্রচলিত মাধ্যমিক শিক্ষা ব্যবস্থার পুনরীক্ষণ, মাধ্যমিক শিক্ষার সংগঠন তথা লক্ষ্য নির্ধারণ, মাধ্যমিক বিদ্যালয় সমূহের মাজত সম্পর্ক সুদৃঢ় করা, মাধ্যমিক শিক্ষার লগত প্রাথমিক আর উচ্চ শিক্ষার সম্পর্ক সুদৃঢ় করা। গতি প্রিয় শিক্ষার্থী সকল, মুদালিয়ার আয়োগে মূলত এইকেটা উদ্দেশ্য লৈ নিজের কাম কাজ আরম্ভ করেছিল। এতিয়া আমি কব পাৰো যে প্রচলিত মাধ্যমিক শিক্ষা ব্যবস্থার পুনরীক্ষণ অর্থাৎ ভারতবর্ষত 50-ৰ দশকলৈকে মাধ্যমিক শিক্ষার ক্ষেত্রত কোনো আয়োগ বা কোনো কমিটিয়েই এনেদরে গুরুত্ব আরোপ করা নাছিল, বিস্তৃত অধ্যয়ন করা নাছিল যি ধরনে মাধ্যমিক শিক্ষা আয়োগ বা মুদালিয়ার আয়োগে করেছিল। আয়োগে লক্ষ্য করেছিল যে প্রচলিত যি মাধ্যমিক শিক্ষা ব্যবস্থা, এই শিক্ষা ব্যবস্থায় শিক্ষার্থীর যিবোৰ প্রয়োজন, শিক্ষার্থীর বৃত্তিমূলক প্রয়োজন, শিক্ষার্থীর মানসিক প্রয়োজন আদি পূরণ করাত ব্যর্থ হয়েছে। গতিকে প্রচলিত শিক্ষা ব্যবস্থাক পুনরীক্ষণ করাত মাধ্যমিক শিক্ষা আয়োগে প্রধান গুরুত্ব আরোপ করেছিল। ইয়ার পিছতেই মাধ্যমিক শিক্ষার সংগঠন আর লক্ষ্য নির্ধারণ, মুদালিয়ার আয়োগে মাধ্যমিক শিক্ষাক সংগঠিত করিব বিচাৰিছিল আর ইয়ার বাবে নির্দিষ্ট কিছু লক্ষ্য নির্ধারণ করিব বিচাৰিছিল যিবোৰ পিছৰ পৰ্যায়ত কার্যকরী করিব বিচৰা হৈছিল। তাৰ পিছতেই মাধ্যমিক বিদ্যালয় সমূহৰ মাজত সু সমন্বয় সৃষ্টি, মুদালিয়াৰ আয়োগে সকলো ধৰণৰ মাধ্যমিক বিদ্যালয়ৰ মাজত এক সমন্বয় সৃষ্টি করিব বিচাৰিছিল, এক কমন সিস্টেম সৃষ্টি করিব বিচাৰিছিল যাৰ যোগেদি মাধ্যমিক শিক্ষাৰ উন্নয়ন হয়। আৰু এটা অতি গুৰুত্বপূৰ্ণ কথা মাধ্যমিক শিক্ষা আয়োগে কৈছিল, যিটো হৈছে মাধ্যমিক শিক্ষাৰ লগত প্ৰাথমিক আৰু উচ্চ শিক্ষাৰ সম্পৰ্ক সুদৃঢ় কৰা, অৰ্থাৎ প্ৰাথমিক শিক্ষা হাং কৰি কোনো এজন ছাত্ৰ বা ছাত্ৰীয়ে মাধ্যমিক শিক্ষা গ্ৰহণ কৰে। গতিকে প্ৰাথমিক আৰু মাধ্যমিক শিক্ষাৰ মাজত সু সম্পৰ্ক নাথাকিলে নিশ্চয় শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট সমস্যার সৃষ্টি হব, নতুবা আমি সবল আর উন্নত মানব সম্পদ সৃষ্টি করব নোৱাৰিম। ঠিক তেনেকৈ মাধ্যমিক শিক্ষা সাং করিয়ে আমি উচ্চ শিক্ষাত ভৰি দিওঁ, সেই কারণে মাধ্যমিক শিক্ষা আয়োগে উচ্চ শিক্ষার লগতো মাধ্যমিক শিক্ষার এক সু সম্পর্ক সৃষ্টি করাত গুরুত্ব আরোপ করেছিল। মাধ্যমিক শিক্ষা আয়োগে শিক্ষক প্রশিক্ষণ সম্পর্কেও অথবা টিচার ট্রেনিং সম্পর্কেও যথেষ্ট পরামর্শ আগবঢ়াইছিল। আয়োগে মূলত দুই ধরনের শিক্ষক প্রতিষ্ঠানের কথা কৈছিল, প্রাথমিক শিক্ষক প্রশিক্ষণ প্রতিষ্ঠান যি এখন বোর্ডের নিয়ন্ত্রণত থাকিব, আর দ্বিতীয়তে কৈছিল
মাধ্যমিক শিক্ষক প্রশিক্ষণ প্রতিষ্ঠান যে বিশ্ববিদ্যালয়ের দ্বারা স্বীকৃতিপ্রাপ্ত আর অনুমোদিত হব লাগিব। স্নাতক সকলের বাবে দিবলগা এই প্রশিক্ষণের সময়সীমা দুবছর করার প্রস্তাব দিছিল। আর এইখিনিতে উল্লেখ করব বিচার যে আয়োগে প্রাথমিক শিক্ষার প্রশিক্ষণ ব্যবস্থাত স্কুলিয়া শিক্ষা সাং করার পিছত এই প্রশিক্ষণ লব পাৰিব বুলি উল্লেখ করেছিল। ইয়ার পিছতে আমি যিখন আয়োগের কথা আলোচনা করবলৈ ওলাইছো সেই আয়োগখন হৈছে স্ত্রী শিক্ষার রাষ্ট্রীয় আয়োগ 1958। মূলত এইখন এখন কমিটি আছিল। ভারত সরকারে 1958 চনত শ্রীমতী দুর্গাবাই দেশমুখর অধ্যক্ষতাত এখন কমিটি গঠন করে, যিখন কমিটিক আমি স্ত্রী শিক্ষার রাষ্ট্রীয় কমিটি বলে কব পারো। এই কমিটিয়ে 1959 সনত প্রতিবেদন দাখিল করে যত সমশিক্ষাত গুরুত্ব আরোপ করে। এই কমিটিয়ে মাতৃসকলের সুবিধা, স্ত্রী শিক্ষা, সহশিক্ষা আর মহিলা শিক্ষক নিয়োগ আর প্রশিক্ষণ সম্পর্কে পরামর্শ আগবাইছিল। গতিকে স্ত্রী শিক্ষা রাষ্ট্রীয় কমিটিয়ে মূলত মহিলা শিক্ষক নিয়োগ, মাতৃসকলের সুবিধা আর উন্নতি, স্ত্রী শিক্ষা আর সহশিক্ষা অর্থাৎ লড়া আর ছালীর উভয়ের বাবে একে প্রতিষ্ঠানতে শিক্ষা তাত গুরুত্ব আরোপ করেছিল। স্ত্রী শিক্ষার ক্ষেত্র এই কমিটিখনের যে পরামর্শলী পিছর পর্যায়ত সরকারে তাক কার্যকরী করেছিল। স্ত্রী শিক্ষার ক্ষেত্র সেই কারণে শ্রীমতী দুর্গাবাই দেশমুখর যে কমিটি এই কমিটিখনক এক ঐতিহাসিক পদক্ষেপ বলে আমি কব পারো। প্রিয় শিক্ষার্থী সকল, ইতিমধ্যে আমি তিনিখন আয়োগের কথা আলোচনা করলো। এতিয়া আমি যে আয়োগের কথা আলোচনা করবলে গৈছো সেই আয়োগখন ভারতীয় শিক্ষার ইতিহাসত আটাইতকৈ গুরুত্বপূর্ণ আর আটাইতকৈ যে এক বিপ্লবের সূচনা করেছিল শিক্ষার ক্ষেত্রে সেয়াই হৈছে কুঠারি আয়োগ বা ভারতীয় শিক্ষা আয়োগ। 1964 সনত ভারত সরকারে ডক্টর দৌলত সিং কুঠারির নেতৃত্বত ভারতীয় শিক্ষা আয়োগ গঠন করে। আয়োগের প্রধান পরামর্শাবলী এনে ধরনের আছিল, উৎপাদন বৃদ্ধির বাবে শিক্ষা। এই লক্ষ্যত তলর যিবোৰ আমি উল্লেখ করিম সেই উদ্দেশ্য সমূহ নির্ধারণ করা হয়েছিল, যেনে বিজ্ঞানক শিক্ষা আর সংস্কৃতির বুনিয়াদী উপাদান হিসাবে রূপায়ণ করা, সাধারণ শিক্ষার অবিচ্ছেদ্য অঙ্গরূপে সামাজিকভাবে উপযোগী উৎপাদনমুখী কর্মক উপস্থাপন করা। এই সম্পর্কে নিশ্চয় আপনাদের জ্ঞাত, যাক আমি সাধারণত কো SUPW বা সোশিয়ালি ইউজফুল প্রডাক্টিভ ওয়ার্ক। তারপরে কৃষি উদ্যোগের চাহিদা পূরণের অর্থে শিক্ষাত বৃত্তিমুখী করে তোলা, বিশ্ববিদ্যালয়ত প্রযুক্তিবিদ্যা আর গবেষণা শিক্ষার বিকাশ, এই কথাখিনি উৎপাদন বৃদ্ধির বাবে শিক্ষা, এই শিতানত কুঠারি আয়োগে উল্লেখ করেছিল। ইয়ার পিছতেই কুঠারি আয়োগে আধুনিকরণ প্রক্রিয়া দৃঢ় করাবার শিক্ষা এই শিতানত এনেদরে উল্লেখ করেছিল যে শিক্ষাদানের নতুন পদ্ধতি, কৌশল বিকাশের বাবে শিক্ষা, সকলো স্তরের লোকের বাবে শিক্ষা, বৃত্তিমূলক আর বিজ্ঞান শিক্ষার প্রসার, উৎকৃষ্ট বিশ্ববিদ্যালয় স্থাপন। প্রিয় প্রশিক্ষার্থী সকল, কুঠারি আয়োগে গভীরভাবে উপলব্ধি করেছিল যে ভারতীয় শিক্ষা ব্যবস্থাত যদি আধুনিক ধ্যান ধারণে গড়ি তোলা নহয়, যদি বিজ্ঞান আর প্রযুক্তিবিদ্যার ব্যবহারে ভারতীয় শিক্ষা ব্যবস্থাক গড়ি তোলা নহয়, তেতিয়াহলে ভারতীয় শিক্ষা ব্যবস্থাই পৃথিবীর উন্নত দেশের শিক্ষা ব্যবস্থার লগত কেতিয়াও প্রতিযোগিতা করিব নোৱাৰিব। হেয়ে আমি কব পারো কুঠারি আয়োগ ভারতীয় শিক্ষার ক্ষেত্রত এক ভবিষ্যৎ দ্রষ্টা আছিল। কুঠারি আয়োগে আমি ইতিমধ্যে উল্লেখ করেছো যে শিক্ষাদানের নতুন পদ্ধতি সম্পর্কে আলোচনা আর পরামর্শ আগবাইছিল। ভারতবর্ষত তেতিয়ালৈকে শিক্ষা ব্যবস্থাত আও পুরনি পরম্পরাগত কিছু শিক্ষাদান পদ্ধতি ব্যবহার করে শিক্ষা দান করা হয়েছিল, যার জড়িয়ে বিভিন্ন ধরনের সমস্যার সৃষ্টি হয়েছিল তথা ছাত্র ছাত্রীয়ে
পৰম্পৰাগত শিক্ষা ব্যৱস্থাৰ প্ৰতি আকৰ্ষণ অনুভৱ নকৰা হৈছিল গতিকে কুঠাৰী আয়োগে প্ৰথমে শিক্ষাদান পদ্ধতিত আমূল পৰিৱৰ্তনৰ পোষকতা কৰিছিল তাৰ পিছতেই কৌশল বিকাশৰ শিক্ষা অৰ্থাৎ আমি প্ৰতিজন ছাত্ৰ-ছাত্ৰীকে কৌশলগতভাৱে তেখেত লোকক পাৰগত কৰি তুলিব লাগিব তেখেত স্কিল কৰি তুলিব লাগিব সেই কথাত প্ৰথম গুৰুত্ব আৰোপ কৰিছিল কুঠাৰী আয়োগে কুঠাৰী আয়োগৰ বিভিন্ন পৰামৰ্শলীত এই কৌশল বিকাশৰ শিক্ষা সম্পৰ্কে আমি পঢ়িবলৈ পাওঁ তাৰ পিছতে সকলো স্তৰৰ লোকৰ বাবে শিক্ষা সমাজৰ সকলো স্তৰৰ বাবে অনুন্নত পিছপৰা জাতি জনগোষ্ঠী সংখ্যালঘু সম্প্ৰদায় তথা অন্যান্য সামাজিকভাৱে বিচ্ছিন্ন যিকোনো জাতি জনগোষ্ঠী সকলোকে সামৰি শিক্ষা প্ৰদান কৰাৰ পোষকতা কৰিছিল কুঠাৰী আয়োগে ইয়াৰ জৰিয়তে কুঠাৰী আয়োগে সাৰ্বজনীন শিক্ষাৰ এক ধাৰণা দিব বিচাৰিছিল যিটো বৰ্তমান সময়ত খুব এটা জনপ্ৰিয় ধাৰণা হৈছে আৰু খুব এটা আলোচ্য বিষয়ো হৈছে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল ইয়াৰ পিছতে মই উল্লেখ কৰিছিলোঁ বৃত্তিমূলক আৰু বিজ্ঞান শিক্ষাৰ প্ৰসাৰ ইতিমধ্যে উল্লেখ কৰিছোঁ কুঠাৰী আয়োগে বিশ্বাস কৰিছিল যে শিক্ষা গ্ৰহণৰ উদ্দেশ্য কেৱল আমি কিছু নিবনুৱা সৃষ্টি কৰাই নহয় আমি সেই ছাত্ৰ বা ছাত্ৰীগৰাকীক যদি কোনো এটা বৃত্তিত যোগ্য কৰি তুলিব নোৱাৰোঁ তেতিয়াহ'লে মূলত আমাৰ শিক্ষা ব্যৱস্থা আমি বিফল হৈছে বুলি ক'ব লাগিব গতিকে বিজ্ঞান আৰু বৃত্তিমুখী শিক্ষাৰ যিটো প্ৰসাৰ এয়া কুঠাৰী আয়োগে বিচাৰিছিল আৰু সেই অনুপাতে কুঠাৰী আয়োগে তাৰ পৰামৰ্শ আগবঢ়াইছিল তাৰপিছতেই কুঠাৰী আয়োগে বিশ্বাস কৰিছিল উৎকৃষ্ট বিশ্ববিদ্যালয় স্থাপন কৰাত যে উৎকৃষ্ট বিশ্ববিদ্যালয় আধুনিক ধ্যান ধাৰণাৰে পৰিচালিত বিশ্ববিদ্যালয় নহ'লে ভাৰতবৰ্ষত শিক্ষাৰ উন্নতি এক দিবা স্বপ্ন মাথো প্ৰিয় প্ৰশিক্ষাৰ্থীসকল ইয়াৰ পিছতে মই যিটো শিতানৰ কথা উল্লেখ কৰিম সেয়া হৈছে সামাজিক আৰু জাতীয় ঐক্যতাৰ বাবে শিক্ষা এই শিতানত প্ৰথম যিটো কথা কুঠাৰী আয়োগে উল্লেখ কৰিছিল সেইটো হৈছে সাধাৰণ বিদ্যালয় পদ্ধতি অৰ্থাৎ কমন স্কুল ছিষ্টেম ভাৰতবৰ্ষত যিমান বিদ্যালয় আছে সকলোতে যাতে এটা কমন ছিষ্টেমৰ মাজত সকলোকে যাতে এটা কমন ছিষ্টেমৰ মাজত এটা সাধাৰণ পদ্ধতিৰ মাজত আমি আনিব পাৰোঁ সেয়া কুঠাৰী আয়োগে প্ৰথম পৰামৰ্শ আগবঢ়াইছিল তাৰপিছতেই সকলো আধুনিক ভাৰতীয় ভাষাৰ বিকাশ জাতীয় মূল্যবোধৰ আয়ত্তৰ বাবে শিক্ষা কুঠাৰী আয়োগে বিশ্বাস কৰিছিল ভাৰতবৰ্ষৰ দৰে এখন বিশাল দেশত ভিন্নতাৰ দেশত আমি প্ৰতিটো ভাষা প্ৰতিটো আধুনিক ভাৰতীয় ভাষা সংবিধানে যি স্বীকৃতি দিছে বিকাশ নহ'লে সামগ্ৰিক উন্নয়ন কেতিয়াও হ'ব নোৱাৰে ইয়াৰ জৰিয়তে কুঠাৰী আয়োগে বিশ্বাস কৰিছিল এক জাতীয় মূল্যবোধৰ সৃষ্টি হ'ব গতিকে কুঠাৰী আয়োগে সামাজিক আৰু জাতীয় ঐক্যতাৰ বাবে শিক্ষা এই শিতানত কেইবাটাও গুৰুত্বপূৰ্ণ পৰামৰ্শাৱলী আগবঢ়াইছিল প্ৰিয় প্ৰশিক্ষাৰ্থীসকল ইতিমধ্যে আমি চাৰিখন আয়োগৰ কথা আলোচনা কৰিলোঁ এই চাৰিখন আয়োগৰ ভিতৰত মই উল্লেখ কৰিছোঁ কুঠাৰী আয়োগ বা ভাৰতীয় শিক্ষা আয়োগ 1964 চনৰ যি আয়োগ তাৰ গুৰুত্ব অপৰিসীম আৰু আজি আমাৰ আলোচনাৰ যি পাঠ এই পাঠটোৰ মূল বিষয়বস্তুৱেই হৈছে কুঠাৰী আয়োগ এতিয়া আমি সামৰণিত কিছু কথা পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ আপোনালোকৰ জ্ঞাতাৰ্থে স্বৰাজোত্তৰ সময়ত ভাৰতবৰ্ষত কেইবাখনো শিক্ষা আয়োগ আৰু কমিটি গঠন কৰা হৈছিল ইয়াৰ ভিতৰত কুঠাৰী আয়োগৰ গুৰুত্বই সৰ্বাধিক মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে কেইবাটাও কাৰণত কুঠাৰী আয়োগৰ গুৰুত্ব অপৰিসীম কুঠাৰী আয়োগ বা ভাৰতীয় শিক্ষা আয়োগেই প্ৰথম আয়োগ যি সামগ্ৰিকভাৱে ভাৰতীয় শিক্ষা ব্যৱস্থাটো প্ৰাথমিক শিক্ষাৰ পৰা উচ্চ শিক্ষালৈকে সকলো দিশতেই বিস্তৃত অধ্যয়ন কৰিছিল আৰু বিস্তৃত অধ্যয়ন কৰাৰ পিছত এই সম্পৰ্কে নিজৰ পৰামৰ্শৱলী
আগবঢ়াইছিল। ইয়াৰ পিছতে আমি আলোচনা কৰিলোঁ এই আয়োগক প্ৰাথমিক আৰু মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত গভীৰ অধ্যয়ন কৰা আয়োগ হিচাপে গণ্য কৰা হয়। ইতিমধ্যে উল্লেখ কৰিছোঁ যে আয়োগে প্ৰাথমিকৰ পৰা উচ্চ শিক্ষাৰলৈকে সাঙুৰি লৈ ভাৰতীয় শিক্ষা ব্যৱস্থা সম্পৰ্কে বিস্তৃত অধ্যয়ন কৰিছিল, গৱেষণা কৰিছিল আৰু কিছু সমস্যাসমূহৰ সমাধানৰ বাবে পৰামৰ্শ আগবঢ়াইছিল। কিন্তু এই আয়োগক মূলতঃ আমি প্ৰাথমিক আৰু মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত এক নৱজাগৰণ সৃষ্টি কৰা আয়োগ বুলি ক'ব পাৰোঁ। বিশেষকৈ প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত এই আয়োগে বহু পৰামৰ্শ আগবঢ়াইছিল, মাধ্যমিক শিক্ষা সম্পৰ্কে পৰামৰ্শ আগবঢ়াইছিল। তাৰ ভিতৰত উল্লেখযোগ্য হ'ল যে বৃত্তিমুখী শিক্ষাৰ কথা কৈছিল আৰু উচ্চ মাধ্যমিকত পাঠ্যক্ৰমৰ বিভিন্নতাৰ কথা কৈছিল যাতে তাত আমি বৃত্তিমুখী পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰিব লাগে যাতে ভৱিষ্যতে গৈ ছাত্ৰ ছাত্ৰীয়ে নিজৰ বৃত্তিত পাৰদৰ্শী হ'ব পাৰে। তাৰ পিছতে আমি ক'ব পাৰোঁ কোঠাৰী আয়োগে প্ৰাথমিক আৰু মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত শিক্ষক শিক্ষাৰ দিশটো যথেষ্ট গুৰুত্ব আৰোপ কৰিছিল। শিক্ষক শিক্ষা সম্পৰ্কেও প্ৰাথমিক, প্ৰাক প্ৰাথমিক আৰু মাধ্যমিক এই তিনিটা পৰ্যায়ত শিক্ষক শিক্ষা সম্পৰ্কেও যথেষ্ট গুৰুত্বপূৰ্ণ পৰামৰ্শৱলী আগবঢ়াইছিল। তাৰ পিছতেই যিটো উল্লেখযোগ্য অৱদান আমি নিশ্চয় অৱদান বুলি ক'ব পাৰোঁ কোঠাৰী আয়োগৰ, সেইটোৱে হৈছে যে কোঠাৰী আয়োগে এক কমন স্কুল ছিষ্টেমৰ পোষকতা কৰিছিল, এক সাধাৰণ বিদ্যালয় পদ্ধতি, যে বিভিন্নতাৰ মাজতো যাতে আমি এটা কমন স্কুল ছিষ্টেম গঢ়ি তুলিব পাৰোঁ তাৰ কাৰণে কোঠাৰী আয়োগে যথেষ্ট গুৰুত্ব দিছিল আৰু পৰামৰ্শৱলী আগবঢ়াইছিল। এই কমন স্কুল ছিষ্টেমটোৱে ভাৰতীয় শিক্ষা ব্যৱস্থাক নতুন দিশলৈ লৈ যাব বুলি কোঠাৰী আয়োগে বিশ্বাস কৰিছিল আৰু আমাৰ যি অনৈক্যৰ মাজতো ঐক্য এই আপ্তবাক্যশাৰী বাস্তৱ ক্ষেত্ৰত সঁচা বুলি প্ৰতিপন্ন হ'ব বুলি কোঠাৰী আয়োগে বিশ্বাস কৰিছিল। সেয়েহে কোঠাৰী আয়োগে সকলো বিদ্যালয়ৰ মাজত এক কমন পদ্ধতি বা সাধাৰণ পদ্ধতি শিক্ষা ব্যৱস্থাৰ পোষকতা কৰিছিল। এই আয়োগে প্ৰাথমিক শিক্ষাৰ আন্তঃগাঁথনি উন্নয়ন, গুণগত প্ৰাথমিক শিক্ষা, মাতৃভাষা শিক্ষা সম্পৰ্কে বিভিন্ন পৰামৰ্শৱলী আগবঢ়াইছিল। আন্তঃগাঁথনি উন্নয়ন সম্পৰ্কে আয়োগে যথেষ্ট পৰামৰ্শৱলী আগবঢ়াইছিল। তাৰ ভিতৰত যথেষ্ট পৰামৰ্শ আছিল চৰকাৰে এই ক্ষেত্ৰত উচ্চ শিক্ষা, প্ৰাথমিক শিক্ষা অথবা মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত নিৰ্ধাৰণ কৰা বাজেট, এই সম্পৰ্কে কোঠাৰী আয়োগে কৈছিল যে আন্তঃগাঁথনি উন্নয়নৰ বাবে যথেষ্ট পৰিমাণৰ পুঁজি চৰকাৰে আবণ্টন দিয়াটো উচিত, নহ'লে ভাৰতবৰ্ষৰ দৰে বিশাল এখন দেশত, ইমান জনসংখ্যাৰ এখন দেশত নিশ্চয় আন্তঃগাঁথনি উন্নয়ন নহ'ব যদিহে চৰকাৰীভাৱে যথেষ্ট পুঁজিৰ যোগান ধৰা নহয়। কোঠাৰী আয়োগ যি সময়ত গঠন কৰা হৈছিল সেই সময়ত প্ৰকৃতাৰ্থত ভাৰতীয় শিক্ষা ব্যৱস্থাৰ খুব পয়া লগা অৱস্থা আছিল। ভাৰতীয় শিক্ষা ব্যৱস্থাত প্ৰাথমিক শিক্ষাত প্ৰাথমিক বিদ্যালয়সমূহৰ অৱস্থা খুব দুখ লগা আছিল, যথেষ্ট পৰিমাণৰ প্ৰাথমিক বিদ্যালয় নাছিল। ঠিক তেনেকৈ মাধ্যমিক আৰু বিশ্ববিদ্যালয় শিক্ষাও একে পৰ্যায়তেই আছিল, খুব পয়া লগা অৱস্থাত আছিল। গতিকে এইসমূহৰ আন্তঃগাঁথনি উন্নয়নৰ অবিহনে, বিভিন্ন ধৰণৰ সা সুবিধা প্ৰদানৰ অবিহনে যে ভাৰতীয় শিক্ষা ব্যৱস্থা উন্নতিৰ জখলাত আগবাঢ়ি যাব নোৱাৰিব সেয়া কোঠাৰী আয়োগে বিশ্বাস কৰিছিল। তাৰ পিছতে গুণগত প্ৰাথমিক শিক্ষা, আয়োগে বিশ্বাস কৰিছিল যে অকল সংখ্যা বাঢ়িলেই নহ'ব, বিদ্যালয় বাঢ়িলেই নহ'ব, শিক্ষক বাঢ়িলেই নহ'ব, তাৰ লগতে বাঢ়িব লাগিব গুণ, অৰ্থাৎ গুণগত শিক্ষাৰ কথা আয়োগে কৈছিল। এই কথা অনস্বীকাৰ্য যে শিক্ষাত এতিয়াও সম্প্ৰতি আমাৰ যথেষ্ট মানদণ্ড নিম্নমানৰ হৈ আছে, তাৰ একমাত্ৰ কাৰণটোৱে হৈছে যে আমি গুণগত দিশটোক আওকাণ কৰিছোঁ। কিন্তু কোঠাৰী আয়োগে এই গুণগত যিটো দিশ এই দিশটোত যথেষ্ট গুৰুত্ব আৰোপ কৰিছিল আৰু কৈছিল সংখ্যা হ'লেই নহ'ব,
আমি নিশ্চয় প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত গুণগত উন্নয়ন কৰিব লাগিব তেতিয়াহে মাধ্যমিক শিক্ষা উচ্চ আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত সুদূৰপ্ৰসাৰী প্ৰভাৱ পৰিব তাৰ পিছতে আমি ক'ব পাৰোঁ মাতৃভাষা শিক্ষা সম্পৰ্কে দিয়া বিভিন্ন পৰামৰ্শলি আয়োগে গভীৰভাৱে বিশ্বাস কৰিছিল যে প্ৰাথমিক শিক্ষা শিশুৱে নিজৰ মাতৃভাষাত গ্ৰহণ কৰিব লাগে সেই কাৰণে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে সংবিধান স্বীকৃত যিবোৰ ভাৰতীয় ভাষা সেইবোৰ উন্নয়নৰ কাৰণে বিভিন্ন পৰামৰ্শলি কোঠাৰী আয়োগে আগবঢ়াইছিল আৰু কোঠাৰী আয়োগে বিশ্বাস কৰিছিল যে আমাৰ ভাৰতীয় যিবোৰ ভাষা আছে যিবোৰ আধুনিক ভাৰতীয় ভাষা সংবিধান স্বীকৃত এই ভাষাসমূহৰ উন্নয়নৰ অবিহনে কেতিয়াও ভাৰতীয় শিক্ষা ব্যৱস্থাৰ সামগ্ৰিক উন্নয়ন কল্পনা কৰিব নোৱাৰি সেয়েহে কোঠাৰী আয়োগে তেতিয়াই বিশ্বাস কৰিছিল বা তেতিয়াই পৰামৰ্শ দিছিল যে প্ৰাথমিক শিক্ষা আমি মাতৃভাষাত প্ৰদান কৰিব লাগে কিন্তু কিছু ক্ষেত্ৰত কোঠাৰী আয়োগৰ পৰামৰ্শাৱলী বিভিন্ন ধৰণে কাৰ্যকৰী কৰা হৈছিল যদিও সফলতা লাভ কৰা নাছিল বুলি আমি ক'ব পাৰোঁ ইয়াৰ কাৰণ অৱশ্যে বিভিন্ন ধৰণৰ হ'ব পাৰে ইয়াৰ কাৰণ ৰাজনৈতিক হ'ব পাৰে সামাজিক হ'ব পাৰে সাংস্কৃতিক হ'ব পাৰে অথবা অন্যান্য হ'ব পাৰে এই সম্পৰ্কে আমি নিশ্চয় স্থানান্তৰত পৰৱৰ্তী সময়ত কেতিয়াবা আলোচনা কৰিম কিন্তু আমাৰ আজি আলোচনাৰ বিষয় হৈছে স্বৰাজোত্তৰ কালত ভাৰতীয় শিক্ষা আয়োগ আৰু কমিটিসমূহ প্ৰিয় প্ৰশিক্ষাৰ্থীসকল কোঠাৰী আয়োগ বা ভাৰতীয় শিক্ষা আয়োগে যিটো মূল কাম ভাৰতীয় শিক্ষা ব্যৱস্থাত কৰিছিল সেই কামটোৱেই হৈছে এক জাতীয় শিক্ষা ব্যৱস্থাৰ পোষকতা কৰিছিল আমি সম্প্ৰতি এই সম্পৰ্কে যথেষ্ট আলোচনা কৰিছোঁ বা আমি প্ৰচাৰ মাধ্যমতো বিভিন্ন আলোচনা শুনি থাকোঁ যে আমাক এটা জাতীয় শিক্ষা ব্যৱস্থা বা শিক্ষানীতি লাগে যাক কোৱা হয় নেশ্যনেল এডুকেশ্যন ছিষ্টেম ভাৰতবৰ্ষৰ দৰে বিশাল এখন দেশত ইমান বিভিন্নতা আছে ইমান জাতি জনগোষ্ঠী আছে ইমান ভাষা আছে এই দেশখনত নিশ্চয় এক জাতীয় শিক্ষা ব্যৱস্থা সৃষ্টি কৰাত বহুতো বাধা থাকিব কিন্তু কোঠাৰী আয়োগে খুব উল্লেখযোগ্য কিছু পৰামৰ্শ এই ক্ষেত্ৰত আগবঢ়াইছিল যে নিজৰ স্বতন্ত্ৰতা প্ৰত্যেকটো জাতি উপজাতি জনগোষ্ঠীয়ে নিজৰ স্বতন্ত্ৰতা অক্ষুণ্ণ ৰাখিও নিশ্চয় এক ভাৰতীয় হিচাপে নিজক চিনাকি দিয়ে বা দি আহিছে সেইফালৰ পৰা আমি দৃষ্টি নিবদ্ধ কৰিলে আমি ক'ব পাৰোঁ যে আমি যেনেকৈ এক ভাৰতীয় বিভিন্ন অনৈক্যৰ মাজতো এক ভাৰতীয় হিচাপে নিজক চিনাকি দিছোঁ ঠিক তেনেকৈ বিভিন্ন ধৰণৰ আঞ্চলিক বৈষম্য থাকিলেও নিশ্চয় আমি এটা সামগ্ৰিকভাৱে এক ভাৰতীয় শিক্ষা ব্যৱস্থা এটা গঢ়ি তুলিব পাৰোঁ তাৰ কাৰণে আয়োগে বিভিন্ন ধৰণৰ পৰামৰ্শলি দিছিলে পৰৱৰ্তী সময়ত চৰকাৰে সেইবোৰ কাৰ্যকৰী কৰিছে কিন্তু অতি দুখৰ কথা এতিয়াও আমাৰ ভাৰতবৰ্ষত এটা জাতীয় শিক্ষা ব্যৱস্থা গঢ়ি উঠা নাই নিশ্চয় তাৰ কাৰণ বিভিন্ন ধৰণৰ হ'ব অঞ্চলভেদে বিভিন্ন শিক্ষাবিদ বিভিন্ন বিশেষজ্ঞসকলৰ মাজত নিশ্চয় এই বিষয়ত মতানৈক্য আছে নিশ্চয় আদৰ্শগত মতানৈক্য আছে আমাৰ যিসকলে শিক্ষা সম্পৰ্কীয় নীতি নিৰ্দেশনা প্ৰস্তুত কৰে যাক আমি পলিচি মেকাৰ বুলি কওঁ সেইসকলৰ মাজতো এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ মতাদৰ্শ আছে যি কাৰণে আমাৰ মাজত এতিয়াও এটা জাতীয় শিক্ষা ব্যৱস্থা গঢ় লৈ উঠা নাই প্ৰিয় প্ৰশিক্ষাৰ্থীসকল আমি আজি ইমান সময়ে ভাৰতীয় শিক্ষা ব্যৱস্থাৰ ইতিহাস সম্পৰ্কে কিছু কথা জানিলোঁ আমি কৈছিলোঁ যে ভাৰতীয় শিক্ষাৰ ইতিহাসক আমি কেইবাটাও ভাগত ভাগ কৰিব পাৰোঁ আৰু তাৰ ভিতৰত স্বৰাজোত্তৰ যিটো কাল যে স্বাধীনতাৰ পিছৰে পৰা বৰ্তমান সময়লৈকে 1947 চনৰ পৰা বৰ্তমান সময়লৈকে যিটো কাল সেইটো সময়ত ভাৰতবৰ্ষত বিভিন্ন আয়োগ আৰু কমিটিসমূহ গঠন কৰা হৈছিল তাৰে আমি 4খন আয়োগ আৰু কমিটিৰ কথা ইতিমধ্যে আলোচনা কৰিলোঁ আমি বিশেষকৈ কোঠাৰী আয়োগ বা ভাৰতীয় শিক্ষা আয়োগৰ বিষয়ে বিস্তৃতভাৱে কিছু আলোচনা কৰিলোঁ মই বিশ্বাস কৰোঁ যে আমাৰ এই আলোচনাই
আপোনালোকক এক ভাৰতীয় শিক্ষাৰ ইতিহাস তথা স্বৰাজোত্তৰ কালৰ পিছত ভাৰতীয় শিক্ষা আয়োগ আৰু কমিটি সম্পৰ্কে এটা সুস্পষ্ট ধাৰণা দিব পাৰিছে গতিকে মই বিশ্বাস কৰো যে আজিৰ এই পাঠটোৰ যোগেদি আপোনালোকে নিশ্চয় ভাৰতীয় শিক্ষাৰ ইতিহাস সম্পৰ্কে জ্ঞাত হৈছে আৰু পৰৱৰ্তী সময়ত আমি অন্য পাঠ এই সম্পৰ্কে আলোচনা কৰিম প্ৰিয় প্ৰশিক্ষাৰ্থীসকল ইমানখিনি আজি শিকাৰ পিছতেই বা ইমানখিনি কথা আমি আলোচনা কৰাৰ পিছতেই আজিৰ পাঠটো মই সামৰণি মাৰিলোঁ